অনিশ্চয়কৈ আসত্ত সংখ্যক স্বাধীনতা দিবস আৰু ৰাজ্য দেশৰ সমান্তৰালকৈ গুৱাহাটীৰ যি এই খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰটো কি তেনেদৰে দেখা পোৱা গৈছে। যিসকল অসম পুলিচৰ আছে অসম পুলিচৰ লগতে যিসকল এন চি চি কেডেটসকলে এনেদৰে কিন্তু তেওঁলোকে কুচকাৱাজ বৰ্তমান অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে। এনেদৰে দেখা পোৱা গৈছে যে গুৱাহাটীৰ খানাপাৰাৰ যি পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ আছে খেলপথাৰত আজিৰ দিনটোত শেষৰবাৰৰ বাবে তেওঁলোকে এনেদৰে যি অনুশীলন কৰা দেখিবলৈ পোৱা গৈছে। আৰু দেখা পোৱা গৈছে যে যি অসম পুলিচৰ লগতে আন আন যি এন চি চি কেডেটসকল আছে কেডেটসকলেও এই যি পেৰেড আছে এই পেৰেডত তেওঁলোকে অংশগ্ৰহণ কৰিছে, মাৰ্চ পাছত অংশগ্ৰহণ কৰিছে। অতি সুন্দৰকৈ তেওঁলোকে ইয়াতে অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পতাকা উত্তোলন কৰিব 15 আগষ্টৰ দিনা ইয়াত যিটো পতাকা উত্তোলন কৰিব তেওঁলোকে এনেদৰে বিশেষ ধৰণেৰে তেওঁলোকে এনেদৰে মাৰ্চ পাছ আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাই আছোঁ খানাপাৰাৰ পৰা পৰিৱেশ আৰু এনেদৰে খানাপাৰাৰ ফিল্ডৰ পৰা তেওঁলোকে যি কুচকাৱাজ অব্যাহত ৰখা পৰিলক্ষিত হৈছে। মোৰ সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখুৱাই আছে। আৰু যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে অকল মাৰ্চ পাছেই নহয়, ইয়াতে যিসকল যি সাংস্কৃতিক ক্ষেত্ৰখনত যি সাংস্কৃতিক ক্ষেত্ৰ বিভিন্ন ধৰণৰ তেওঁলোকে ইয়াতে কলা কৌশলী ইয়াতে যিহেতু কলা কৌশল তেওঁলোকে প্ৰদৰ্শন কৰিব, তাৰ লগে লগে সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে এনেদৰে কিন্তু কুচকাৱাজ বৰ্তমান অব্যাহত ৰাখিছে। তেওঁলোকে মাৰ্চ পাছ তেওঁলোকে অব্যাহত ৰাখিছে। তেওঁলোকৰ যি পেৰেড আছে পেৰেড ইতিমধ্যে অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে। 15 আগষ্ট পোৱাৰ আগতেই ইয়াৰ পতাকা উত্তোলন অনুষ্ঠিত হ'ব আৰু কেন্দ্ৰীয়ভাৱে গুৱাহাটী মহানগৰীত কেন্দ্ৰীয়ভাৱে তেওঁলোকে এনেদৰেই এই অনুষ্ঠান তেওঁলোকে প্ৰতিবছৰে উদযাপন কৰি আহিছে। আৰু এইবাৰো এই 78 সংখ্যক যি স্বাধীনতা দিৱসত তেওঁলোকে অতি সুন্দৰকৈ এনেদৰে মাৰ্চ পাছৰ যি অনুশীলন ইতিমধ্যে আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে। আজি শেষৰটো অনুশীলনৰ দিন আৰু শেষৰটো অনুশীলনৰ দিনত তেওঁলোকে অতি সুন্দৰকৈ এনেদৰে অনুশীলন অব্যাহত ৰাখিছে। আমি অলপমান পৰিৱেশ দেখুৱাই লৈছোঁ অলপমান। আমি পৰিৱেশ দেখুৱাই আছোঁ গুৱাহাটীৰ যি খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় আছে, মহাবিদ্যালয় খেলপথাৰ পৰিৱেশ আমি দেখুৱাই দেখিবলৈ সক্ষম হৈছোঁ। News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি ইতিমধ্যে দেখুৱাই আছোঁ যে এই পৰিৱেশ এনেদৰে তেওঁলোকে কুচকাৱাজ অব্যাহত ৰাখিছে, তেওঁলোকে অনুশীলন অব্যাহত ৰাখিছে। যিটো আজিৰ দিনটো শেষৰটো দিন আৰু মাজত মাত্ৰ এটা দিন বাকী আছে আৰু এটা দিনৰ পিছতেই যি ভাৰতৰ যি 78 সংখ্যক